মোক বিভিন্ন জেগাত বিজেপিয়ে মোৰ গাড়ী দেখিলে খেদা কৰা আৰম্ভ কৰিছে মই পুলিচক কৈছিলোঁ যে মোৰ নিৰাপত্তা নিশ্চিত কৰিব লাগে মোৰ কথা কোনো গুৰুত্ব দিয়া নাই গতিকে মোৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে চি আৰ ডি কি ডাঙৰ কথা আৰু মোৰ জীৱনৰ প্ৰতি কেনেকুৱা ভাবুকি আহিছে আপোনালোকে দেখিছে পুলিচ মিলিটেৰীৰ মাজত মোৰ ওপৰত আক্ৰমণ হ'ল টিভিত ভাইৰেল হ'ল কিবা একশ্যন ল'লে নেকি চৰকাৰে তাৰমানে কি যে ভূপেন বৰাক মাৰি পেলাই তই সুৰক্ষিত থাকিব ভূপেন বৰাক যোনে মাৰিব সি সুৰক্ষিত তাক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো আছে মোক মৰাৰ পিছত মোক আক্ৰমণ কৰা মানুহক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো মই আপোনালোকক দি দিম গতিকে মুখ্যমন্ত্ৰীয়ে যে বিৰোধী দলৰ কণ্ঠ ৰোধ কৰিবৰ কাৰণে সকলো ধৰণৰ ষড়যন্ত্ৰ লিপ্ত হৈছে মোৰ জীৱনৰ প্ৰতিও যে ভাবুকি আহিছে সেই কথা মই আজি আপোনালোকক কৈ থৈছোঁ কিন্তু মই কেৰেপ নকৰোঁ মই যুঁজিম আৰু মোৰ দলৰ কৰ্মীয়ে যুঁজিব আমি ইণ্ডিয়া এলায়েঞ্চে চৰকাৰ কৰিবলৈ গৈ আছোঁ ধুমুহা আহিব ভাৰতবৰ্ষত ধুমুহা আহিব কাৰণ তাৰ উমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাইছে মোক বিভিন্ন জেগাত বিজেপিয়ে মোৰ গাড়ী দেখিলে খেদা কৰা আৰম্ভ কৰিছে মই পুলিচক কৈছিলোঁ যে মোৰ নিৰাপত্তা নিশ্চিত কৰিব লাগে মোৰ কথা কোনো গুৰুত্ব দিয়া নাই গতিকে মোৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে চি আৰ ডি কি ডাঙৰ কথা মোৰ জীৱনৰ প্ৰতি কেনেকুৱা ভাবুকি আহিছে আপোনালোকে দেখিছে পুলিচ মিলিটেৰীৰ মাজত মোৰ ওপৰত আক্ৰমণ হ'ল টিভিত ভাইৰেল হ'ল কিবা একশ্যন ল'লে নেকি চৰকাৰে তাৰমানে কি যে ভূপেন বৰাক মাৰি পেলাই তই সুৰক্ষিত থাকিব ভূপেন বৰাক যোনে মাৰিব সি সুৰক্ষিত তাক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো আছে মোক মৰাৰ পিছত মোক আক্ৰমণ কৰা মানুহক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো মই আপোনালোকক দি দিম গতিকে মুখ্যমন্ত্ৰীয়ে যে বিৰোধী দলৰ কণ্ঠ ৰোধ কৰিবৰ কাৰণে সকলো ধৰণৰ ষড়যন্ত্ৰ লিপ্ত হৈছে মোৰ জীৱনৰ প্ৰতিও যে ভাবুকি আহিছে সেই কথা মই আজি আপোনালোকক কৈ থৈছোঁ কিন্তু মই কেৰেপ নকৰোঁ মই যুঁজিম আৰু মোৰ দলৰ কৰ্মীয়ে যুঁজিব আমি ইণ্ডিয়া এলায়েঞ্চে চৰকাৰ কৰিবলৈ গৈ আছোঁ ধুমুহা আহিব ভাৰতবৰ্ষত ধুমুহা আহিব কাৰণ তাৰ উমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাইছে মোক বিভিন্ন জেগাত বিজেপিয়ে মোৰ গাড়ী দেখিলে খেদা কৰা আৰম্ভ কৰিছে মই পুলিচক কৈছিলোঁ যে মোৰ নিৰাপত্তা নিশ্চিত কৰিব লাগে মোৰ কথা কোনো গুৰুত্ব দিয়া নাই গতিকে মোৰ জীৱনৰ প্ৰতি ভাবো কি আহিছে চি আৰ ডি কি ডাঙৰ কথা মোৰ জীৱনৰ প্ৰতি কেনেকুৱা ভাবুকি আহিছে আপোনালোকে দেখিছে পুলিচ মিলিটেৰীৰ মাজত মোৰ ওপৰত আক্ৰমণ হ'ল টিভিত ভাইৰেল হ'ল কিবা একশ্যন ল'লে নেকি চৰকাৰে তাৰমানে কি যে ভূপেন বৰাক মাৰি পেলাই তই সুৰক্ষিত থাকিব ভূপেন বৰাক যোনে মাৰিব সি সুৰক্ষিত তাক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো আছে মোক মৰাৰ পিছত মোক আক্ৰমণ কৰা মানুহক বিজেপি এম এল এ গামোচা পিন্ধাইছে ফটো মই আপোনালোকক দি দিম গতিকে মুখ্যমন্ত্ৰীয়ে যে বিৰোধী দলৰ কণ্ঠ ৰোধ কৰিবৰ কাৰণে সকলো ধৰণৰ ষড়যন্ত্ৰ লিপ্ত হৈছে মোৰ জীৱনৰ প্ৰতিও যে ভাবুকি আহিছে সেই কথা মই আজি আপোনালোকক কৈ থৈছোঁ কিন্তু মই কেৰেপ নকৰোঁ মই যুঁজিম আৰু মোৰ দলৰ কৰ্মীয়ে যুঁজিব আমি ইণ্ডিয়া এলায়েঞ্চে চৰকাৰ কৰিবলৈ গৈ আছোঁ ধুমুহা আহিব ভাৰতবৰ্ষত ধুমুহা আহিব কাৰণ তাৰ উমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাইছে